ডিব্ৰুগড়ত বিৰোধী ঐক্যৰ প্ৰাৰ্থী হ'ব লুৰিণজ্যোতি গগৈ। লুৰিণজ্যোতি গগৈৰ ডিব্ৰুগড়ত জয় নিশ্চিত দাবী শিৱসাগৰৰ বিধায়ক অখিল গগৈ। ডিব্ৰুগড় আমি এবাৰ জিকিম, ডিব্ৰুগড় জিকিবৰ কাৰণে যিমান ষ্ট্ৰেটেজি কৰিব লাগে আমি কৰি আছোঁ আৰু ডিব্ৰুগড় আমি জিকিম। আমি ভাবিছোঁ চৰকাৰে ভয় খাইছে, বিজেপিয়ে ভয় খাইছে। মোদী ধুমুহাৰ প্ৰভাৱ নাই ডিব্ৰুগড়ত, সেয়ে সমষ্টিটোৰ পৰা অনায়াসে জয়ী হ'ব বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ। যোন আহে দেখা যাব ডিব্ৰুগড় এবাৰ জিকিম। এবাৰ আনকি ট্ৰাইবেল মানুহো, জনজাতি ৰাইজেও, সৰ্বানন্দ সোণোৱাল যদি আহেও, জনজাতি ৰাইজেও কৈ আছে যে যিজন মানুহে নিজৰ আসনখনকে ৰাখিব নোৱাৰে। সমষ্টিটোৰ বিজেপিৰ পৰা চৰ্চাত থকা দুই প্ৰাৰ্থী ক্ৰমে বৰ্তমানৰ সাংসদ ৰামেশ্বৰ তেলী আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। বিজেপিৰ এই দুই প্ৰাৰ্থীক লৈ কটাক্ষ বিধায়ক অখিল গগৈ। ৰাজ্য শাসনৰ ক্ষমতা নথকা বাবে দিল্লীলৈ উৰা মাৰিছে সোণোৱাল। মানে সৰ্বানন্দ সোণোৱালক ডাইৰেক্ট ট্ৰাইবেল মানুহে কৈ আছে, সোণোৱাল মানুহে কৈ আছে যে নিজৰ মুখ্যমন্ত্ৰী ছিটটো বচাব নোৱাৰিলে তেওঁক আৰু কোনে ভোট দিব। গতিকে এইবাৰ আমি ডিব্ৰুগড় টিকেটৰ খাটাং আপোনালোকে চাই থাকক। পিছে অখিল গগৈৰ এনে আত্মবিশ্বাসৰ বিপৰীতে বিজেপি বিধায়ক প্ৰশান্ত ফুকনৰ দাবী ডিব্ৰুগড়ত 3.5 লাখ ভোটত জয়ী হ'ব বিজেপি। ডিব্ৰুগড় লোকসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীজনে 3.5 লাখতকৈ অধিক ভোটত জয়লাভ কৰিব। অৱশ্যে সমষ্টিটোৰ পৰা যদি লুৰিণজ্যোতি গগৈ কংগ্ৰেছৰ টিকটত প্ৰতিদ্বন্দ্বিতা কৰে তেন্তে আৰু অধিক ভোট হ্ৰাস হ'ব বুলি দাবী প্ৰশান্ত ফুকনৰ। প্ৰশান্ত ফুকনৰ পৰিসংখ্যা অনুসৰি 68% ভোট হ্ৰাস পাব লুৰিণজ্যোতিৰ। কংগ্ৰেছৰ বেনাৰত খেলিলে 67% কংগ্ৰেছৰ ভোট লুৰিণজ্যোতিলৈ নাযায়, কাৰণ কংগ্ৰেছক গালি পৰা যিটো ইতিহাস, লুৰিণজ্যোতিয়ে কংগ্ৰেছক যিটো গালি পৰা ইতিহাস এতিয়াও তেওঁলোকে ডিলিট কৰিব পৰা নাই। কংগ্ৰেছৰ যিসকল প্ৰ কংগ্ৰেছী আছে। বিধায়ক প্ৰশান্ত ফুকনৰ এনে সমালোচনাৰ সমান্তৰালকৈ ডিব্ৰুগড় লোকসভা সমষ্টিত লুৰিণজ্যোতি গগৈৰ প্ৰাৰ্থিত্বক লৈ কটাক্ষ সুশান্ত বৰগোহাঁই। লুৰিণজ্যোতি গগৈ নিৰ্বাচনী প্ৰচাৰ চলাই থাকিবলৈ দিয়ক, সময়ত সকলো স্পষ্ট হ'ব। ডিব্ৰুগড়, যোৰহাট এইবিলাক আসনত কোনো পধ্যেই বিৰোধীৰ কোনো এজন প্ৰাৰ্থীয়ে জিকিব পৰা সম্ভাৱনা নাই। লুৰিণজ্যোতি গগৈ ইতিমধ্যে আৰম্ভ কৰিছে, চক আৰম্ভ কৰিব পাৰে কিন্তু জিকাৰ সম্ভাৱনাটো নাই। অৱশ্যে সমষ্টিটোৰ পৰা বিজেপিৰ প্ৰাৰ্থী কোন হ'ব সেয়া এতিয়াও স্পষ্ট হোৱা নাই। বৰ্তমানৰ সাংসদ ৰামেশ্বৰ তেলীকেই পুনৰ টিকট দিয়াৰ সম্ভাৱনা থাকিলেও তেলীৰ কাম কাজত সন্তুষ্ট নহয় ডিব্ৰুগড়ৰ বহু সংখ্যক লোক। বিশেষকৈ শুকুৰবাৰৰ দিনটোত ডিব্ৰুগড় আৰু তিনিচুকীয়া দুয়োখন জিলাতে দেখা গ'ল তেলীৰ বিৰোধিতা। ৰামেশ্বৰ তেলীক প্ৰাৰ্থিত্ব প্ৰদান নকৰিবলৈ আহ্বান জনাই বিকল্প প্ৰাৰ্থীৰ দাবী তুলিলে টিংখাং সমষ্টিৰ বাগিচাৰ চাহ শ্ৰমিকে। আনহাতে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ ভুৱা প্ৰতিশ্ৰুতিত ক্ষোভিত চাহ জনজাতি ছাত্ৰ সংগঠন ৰামেশ্বৰ তেলীক প্ৰাৰ্থিত্ব প্ৰদান নকৰিবলৈ চৰকাৰলৈ আহ্বান জনাই শুকুৰবাৰে প্ৰতিবাদ সাব্যস্ত কৰে ডিগবৈ চাহ জনজাতি ছাত্ৰ সন্থাই। যদি তেলী টিকটৰ পৰা বঞ্চিত হয় তেন্তে সুযোগ ল'বৰ বাবে সাজু ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন। কিন্তু টিকটক লৈ আত্মবিশ্বাসী নোহোৱা প্ৰশান্ত ফুকনে নিজৰ মনৰ ইচ্ছা এইদৰে ব্যক্ত কৰিলে যে প্ৰধানমন্ত্ৰী হোৱাৰো মন আছে, কিন্তু ইচ্ছা থাকিলে হ'ব পাৰিম নেকি বুলি প্ৰশ্ন প্ৰশান্ত ফুকনৰ। আমিতো গ্ৰাউণ্ড ফ্ল'ৰত থকা মানুহ, এইটো টপ ফ্ল'ৰ 7 নম্বৰ ফ্ল'ৰে চিন্তা কৰিব। তেওঁলোকে চিন্তা কৰি সৰ্বানন্দ সোণোৱালক দিয়ে, ভাৰতীয় জনতা পাৰ্টীৰ সদস্য ৰামেশ্বৰ তেলী দিয়ক, চব জুইশালত বহিলেহে কমাৰশালত বহিব পাৰে। মই MLA হৈছোঁ, কাইলৈ সাংসদো হ'ব পাৰোঁ, কি ডাঙৰ কথা। ইচ্ছা থকা নিচিনা নহয়, ইচ্ছাটো প্ৰধানমন্ত্ৰী হ'বলৈও আছে, পাৰিম জানো। বলেন ভট্টাচাৰ্যৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।